নিউজ 18 অসম নৰ্থ ইষ্টৰ এডুকেশ্যন ইমিনেণ্ট 2026ত বিশেষভাৱে সন্মানিত কৰা হৈছে SITMৰ ডিন পাৰভেজ খান। আজি তেওঁ আমাৰ সৈতে উপস্থিত আছে। তেওঁক যিহেতু সন্মানিত কৰা হৈছে, গতিকে এই এটা যিটো দীঘলীয়া যাত্ৰা এডুকেশ্যন বিশেষকৈ ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত আপোনালোকে কাম কৰি আছে, কি ক'ব বিচাৰিম? ভাল লাগিছে কৰি কিনে এণ্ড থেংক ইউ ছ' মাছ ফৰ যিটো ৰেকগনাইজেশ্যন আমি পাইছোঁ। ছ' ইঞ্জিনিয়াৰিং ইজ ছামথিং আমি এজ এন SITM আমি মেজৰলি ফ'কাছ কৰোঁ হেভিলি অন প্ৰেক্টিকেল লাৰ্ণিং, ৰিয়েল ৱৰ্ল্ড স্কিলছ। এণ্ড যিহেতু মই ষ্টেজতো এইমাত্ৰ ক'লোঁ যে প্ৰব্লেম ছলভিং মাইণ্ডছেট থাকিব লাগে, ছ' ডেট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। এণ্ড ইঞ্জিনিয়াৰিং ইজ নট, ইট শ্বুডণ্ট বি থিয়ৰী বেছড লাৰ্ণিং, ইট শ্বুড বি প্ৰজেক্ট বেছড লাৰ্ণিং। এণ্ড ইঞ্জিনিয়াৰিং ইজ ছামথিং যিটো বিল্ড কৰা বস্তু হয়। ছ' উই শ্বুড হেভ ডেট মাইণ্ডছেট টু বিল্ড ছামথিং। ছ' সেইখিনি বস্তুকে আমি ষ্টুডেণ্টছক প্ৰভাইড কৰোঁ এণ্ড আশা কৰোঁ যে এই ধৰণে আমি আৰু প্ৰভাইড কৰি গৈ থাকিম। SITM কলেজ ইজ এষ্টাব্লিছ চিন্স 2010, 2010 চনৰ পৰা এষ্টাব্লিছ হৈছে। আমাৰ বহুত বেচেছ ওলাই গৈছে, ৰাইট। ছ' মই মোৰ নিজৰ যদি জাৰ্ণি কওঁ, ইন মাই 19 years অফ এক্সপিৰিয়েঞ্চ এণ্ড মই গোটেই 19 বছৰ আই এম ছাৰাউণ্ডেড উইথ এডুকেশ্যন অনলি। ছ' ইটছ বিন মোৰ দেন 50,000, 60,000 ষ্টুডেণ্টছৰ লগত মই ইণ্টাৰেক্ট কৰি আছোঁ ইমান বছৰৰ পৰা। ছ' সেই থেংক ইউ ছ' মাছ। থেংক ইউ ছ' মাছ। থেংক ইউ ছ' মাছ।